মই একদম আপোনালোকক খাটাংকৈ এটা কথা কৈ দিওঁ যে কংগ্ৰেছেও বিচাৰে এলায়েন্স ৰাইজৰ দলেও বিচাৰে এলায়েন্স আমি এলায়েন্স বিচাৰোঁ এলায়েন্স হ'ব যোনে যি কথা কৈ থাকিলেও এলায়েন্স এইটো নোহোৱাকৈ নাথাকে কিন্তু এলায়েন্সটো হ'ব নহ'লে কংগ্ৰেছৰ ভিতৰত স্থিৰতাটো

সেই মানুহবিলাকৰ কথাবিলাক চবে জানে আপোনালোকেতো খুব সাংবাদিকবিলাকে চবেই জানে এচেম্বলিত কি হৈ যায় কোনে খাটানকে ক'ব মই আপোনালোকে এটা কথা কওঁ যে অসম বিধানসভাত কোনোবা এম এল এনেকুৱা আছে নেকি যি হিমন্ত বিশ্ব শৰ্মাক কয় আঙুলি দুৱাই যে আপোনাৰ নিচিনা দুই নম্বৰী পলিটিচিয়ান অসমত জন্ম হয় সেইটো মোৰ বাহিৰে কোনোবা ক'বলৈ এতিয়ালৈকে অসমত জন্ম হৈছে নেকি আপোনালোকে নিজে কয় হিমন্ত বিশ্ব শৰ্মাক যে মই কওঁ যে আপুনি মালটো এনেকুৱা গণ্ডগোলীয়া মাল যে আপুনি চাৰ্জশ্বিটকে কৰ্টৰ পৰা নাইকিয়া কৰি দিয়ে থানাৰ পৰা নাইকিয়া কৰি দিয়ে কোনোবা জন্ম হৈছে নেকি অসমত যে হিমন্ত বিশ্ব শৰ্মা এজন মুখ্যমন্ত্ৰী প্ৰতাপী মুখ্যমন্ত্ৰীক নিজৰ সন্মুখত বিধানসভাত ৰেকৰ্ড থকাকে এনেকে আপুনি এনেকুৱা গণ্ডগোলীয়া মাল বুলি ক'ব পৰা মানে জন্ম হৈছে নেকি বাকী কংগ্ৰেছৰ যি ছাব্বিশজন বিধায়ক আছে তাৰোপৰা সাতজন বিজেপি লৈ গৈছে নেকি এতিয়া ন ত বাকী যিকেইজন আছে ঊনৈছজন তেওঁলোকে কয়নে নকয় আপোনালোকে চাই ল'লে অকল ন গতিকে মই আজি যদি জাকিৰ হুছেইন চিকদাৰে বিচাৰিব যে মই কংগ্ৰেছৰ বিৰুদ্ধে কথা এটা কৈ দিওঁ যাতে এলায়েঞ্চটো আমাৰ নহয় হয় নে নহয় কওক হে জাকিৰ হুছেইন চিকদাৰে এইটো বিচাৰিব কিন্তু মই এইটো কম নেকি আপোনালোকে মোক জেক মাৰিলেও মই নকওঁ নহয় জাকিৰ হুছেইন চিকদাৰ জাকিৰ হুছেইন চিক্দাৰভাৱে থাকিবলৈ দিয়ক জাকিৰ হুছেইন চিকদাৰ বহুত ডাঙৰ লিডাৰ মই ক'লো এটা সৰু সংগঠনৰ সৰু পাৰ্টীৰ এজন সৰু সভাপতি মই জাকিৰ হুছেনক ভুক্তি নাপাওঁগৈ গতিকে জাকিৰ হুছেইন চিক্দাৰে নিজৰ মতে যি কৈছে কৈছে মই তেওঁক কোনো উত্তৰ দিয়া নাই এতিয়া দেখা গৈছে যে উজনি অসমৰ এজন এটা সংগঠনৰ নেতাই ধৰক শিংখল চলিহাই কৈছে যে উজনি অসমত এজন ছদ্মবাসী আজমল ওলাইছে আৰু তেওঁ কৈছে যে মাওবাদী আদৰ্শ লৈ জাতীয়তাবাদ কৰিব নোৱাৰে আৰু পোনপটীয়াভাৱে আপোনাৰ কথাই কৈছে পোনপটীয়াকে মানে নামটো কৈছে নে আপুনি পোনপটীয়াকে কৈছে শৃংখলৰ মুখপাত্ৰ শৃংখলৰ

সংখ্যালঘু মুছলমান মানুহবিলাকক এ আই ডি এফৰ লগত এৰি দিব লাগে নেকি যদি সংখ্যালঘু মানুহবিলাকক এ আই ডি এফৰ লগত এৰি দিব লাগে তেওঁ জাতীয়তাবাদী হ'ব নেকি নে সংখ্যালঘু মানুহবিলাককো আমাৰ মূল ট্ৰেণ্ড মেইন ষ্ট্ৰীমৰ লগত অনাটো জাতীয়তাবাদীৰ কাম বহুত মানুহ আছে যি ছদ্মবেদী বহুত মানুহ আছে যি জাতীয়তাবাদৰ মুখা পিন্ধি বিজেপিৰ দালালে দিন কৰে বহুত মানুহ আছে তেওঁ কাৰো নাম কোৱা নাই দেই মই এ আই ডি এফৰ পৰা আঁতৰাই আনিছোঁ আপোনালোকে ছিংগল হেণ্ডেডলি যদি চাই কংগ্ৰেছ নহয় ৰাইজৰ দলে অখিল গগৈয়ে সংখ্যালঘু মুছলমান ৰাইজক এ আই ডি এফৰ সাম্প্ৰদায়িক ৰাজনীতিৰ পৰা আঁতৰাই আনিছে আৰু তেওঁলোকক মই প্ৰতিশ্ৰুতি দিছোঁ যে আপোনালোকে যদি মুছলমান সাম্প্ৰদায়িক দল এ আই ডি এফৰ পৰা আঁতৰি আহে তেতিয়াহ'লে উজনি অসমৰ মানুহে হিন্দু সাম্প্ৰদায়িক দল বিজেপিৰ পৰা আঁতৰি আহে মোক এটা কথা কওক যে এই কথাটো কিবা অযুক্তিকৰ জাতি বিৰোধী জাতীয়তাবাদ বিৰোধীৰ কথা নেকি মোৰ কথাটো স্পষ্ট যে আমি হিন্দু মানুহবিলাকক সাম্প্ৰদায়িক হিন্দুত্ববাদী বিজেপি দলৰ পৰা আঁতৰাই আনিব লাগিব মুছলমান মানুহবিলাকক মৌলবাদী সাম্প্ৰদায়িক এ আই ডি এফ দলৰ পৰা আঁতৰাই আনিব লাগিব এই দুয়োটা দলৰ পৰা যদি আঁতৰাই আনিব পাৰোঁ তেতিয়াহে অসমৰ ভৱিষ্যত ভাল হ'ব আমি ধৰ্ম নিৰপেক্ষ অসম এখন কৰিব পাৰিম নহ'লে সদায় হিন্দু মুছলমানৰ সংঘাত চলি থাকিব নামনি অসমত ভদৰুদ্দিন আজমলে ক'ব যে এইবাৰ লুমি আৰু টুপিৰ চৰকাৰ হ'ব ইলেকশ্যনৰ আগে আগে চিঞৰি দিব আই লুঙি আৰু টুপিৰ চৰকাৰ হ'ব লগে লগে হিমন্ত বিশ্ব শৰ্মাই ক'ব আ মই আছোঁ দ্বিতীয় শৰাইকেটো ৰণ কৰিবলৈ আমি এ আই ডি এফক আমি মোগলক মানে দিছপুৰৰ দুই কিলোমিটাৰ দূৰৰ পৰা খেদি দিম এই নাটকখন আপোনালোকে চলাই থকাটো বিচাৰে নেকি কওক যদি বিচাৰে তেতিয়াহ'লে মুছলমান মানুহবিলাকক মই এ আই ডি এফৰ হাতত এৰি দিওঁ মই অকলে কষ্ট কৰি ৰাইজৰ দলে অকলে কষ্ট কৰি এ আই ডি এফক বিদায় দি আছো বদৰুদ্দিন আজমলক আপোনালোকে খবৰ লওক যে বদৰুদ্দিন আজমলক ধুবুৰীৰ পৰা বিদায় দিয়াৰ কাৰণে আটাইতকৈ বেছি ৰেচপনচিবল কোন কোনে আটাইতকৈ বেছিকে কষ্ট কৰিছে আজিও অসমত একেবাৰে গাঁৱৰ ভিতৰত গৈ চৰ চাপৰি অঞ্চলৰ মাদ্ৰাছা বা আপোনাৰ মছজিদৰ ভিতৰত গৈ মুছলমান সাম্প্ৰদায়িক দল বদৰদিন মৌলানে বদৰদিন আতবলক খেদিব লাগে বুলি ক'ব পৰা মানুহটো অকল ময়ে আছো এইটো বেয়া কথা নেকি আপোনালোকে কওক মুছলমান মানুহক সাম্প্ৰদায়িক দল এটাৰ পৰা আঁতৰাই অনাটো যদি বেয়া কথা হয় মুছলমান মানুহ যিবিলাক ভাৰতীয় নাগৰিক অসমতে থাকিব সেইবিলাক মানুহক জয় আসন কোৱাটো যদি বেয়া কথা হয় তেতিয়াহ'লে তেওঁলোকক জয় পাকিস্তান বুলি ক'বলৈ মই এৰি দিব লাগিব জয় বাংলাদেশ বুলি ক'বলৈ মই এৰি দিব লাগিব মই তেওঁলোকক শিকাইছো যে অসমীয়া মূল সূতীৰ লগত যদি থাকিবলৈ পোৱা যোৱা মই তেওঁলোকক শিকাইছো যে ৰাইজৰ দলৰ লগত যদি তোমালোক আহা তেতিয়াহ'লে অসমৰ মূল সূতীৰ লগত থাকিবলৈ পাবা আৰু কংগ্ৰেছৰ লগত যদি যোৱা তেতিয়াহ'লে তোমালোকে সদায় মুছলমান হৈ থাকিবা আৰু যদি এ আই ডি এফৰ লগত যোৱা তেতিয়াহ'লে তোমালোক সদায় সন্দেহযুক্ত বাংলাদেশী যিটো মন যায় সেইটোকে হোৱা এতিয়া মোক কওক যে মুছলমান সংখ্যালঘু ৰাইজক মেইন ষ্ট্ৰীমলৈ আনি জয় অসম কোৱা কথাটো বেয়া কথা নে মুখলমানৰ সংখ্যালঘু ৰাইজক গালি পাৰি মাৰপিট কৰি শিৱসাগৰত যোৰহাটত মাৰপিট কৰি সকলোবিলাক মানুহক এ আই ডি এফলৈ পঠিয়াই দিয়াটো ভাল কথা হ'ব প্ৰব্লেমটো কি জানে নাই মোৰ প্ৰব্লেমটো হওক মই হিমন্ত বিশ্ব শৰ্মাক বেয়া পাম মোৰ প্ৰব্লেমটো হওক মই হিমন্ত বিশ্ব শৰ্মাক গালি পাম মোৰ প্ৰব্লেমটো হ'ল যে মই হিমন্ত বিশ্ব শৰ্মাক গালি পাৰো কাৰণে চব মানুহে মোক কৈ থাকে চব মানুহে মানে ভাবে যে হিমন্ত বিশ্ব শৰ্মাৰ সন্মুখত যদি ভাল হ'বলৈ কয় অখিল গগৈক গালি পাৰা গতিকে অখিল গগৈ বদনাম এটা কৰিব পৰাটোৱে সকলো মানুহৰ কাৰণে কম্পিটিশ্যনৰ নিচিনা এটা কথা সেইকাৰণে এনেকুৱা ধৰণৰ মোৰ বিৰুদ্ধে ব্ৰেকিং নিউজবিলাক মই চাই থাকোঁ মোৰ ফোনলৈতো আহি থাকে ব্ৰেকিং নিউজ বহুত ঠাইত মই চবকে কোৱা নাই দেই বহুত ঠাইত কি কৰে ব্ৰেকিং নিউজবিলাক হয় নাই হয় নে নহয় আমি ভাই জীৱনটো গোটেই জীৱনটো অসমৰ কাৰণে জীৱন কটাই দিলো অসমৰ কাৰণে চব হেৰুৱাই দিলো এই চালি ঘৰ এখনত থাকো আমিতো ভাই জীৱনত যিমান কষ্ট পাব লাগে চব পালো

হিমাংশু মই আপোনাক এটা কথা কৈছোঁ সংবাদ মাধ্যমৰ প্ৰত্যেকজন সাংবাদিক সঁচাকৈ নিউট্ৰেল হ'ব লাগে আৰু কেতিয়াও পাৰ্চনেল ফেচবুকত কাকো আক্ৰমণ কৰিব নালাগে কোনো সামাজিক আমাৰ নিচিনা ৰাজনৈতিক মানুহক পাৰ্চনেল ফেচবুকত কেতিয়াও আক্ৰমণ কৰিব নালাগে এইটো মানে হেৰিয়াৰ বাহিৰত এইটো সংবাদ মাধ্যমৰ নৈতিকতাৰ বাহিৰে হা আপুনি শৃংখলাত ভাল পাব পাৰে আপুনি মোক বেয়া পাব পাৰে